তীব্র জলসংকটত দলগাঁও এখন গাঁও দলগাঁৱৰ দুলিয়াপাৰা গাঁৱত বিশুদ্ধ খোৱা পানীৰ অভাৱত অত্যাধিক আইৰণযুক্ত ৰঙা পানী পান কৰিছে গাঁওবাসীয়ে দেখা দিছে ন ন ৰোগে ফুটুকাৰ ফেনত পৰিণত হল হৰ ঘৰ নল হৰ ঘৰ জল তথা জল জীৱন মিছন আঁচনি ঠিকাদাৰৰ গাফিলতিত হামুকীয়া গতিৰে চলিছে কাম অতি শীঘ্ৰে পানী পৰীক্ষা কৰি ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় লোকৰ হৰ ঘৰ জল ঘৰে ঘৰে নল গল ঠিকেই নাই পানী সেয়াই জল জীৱন মিছন আঁচনি যি সময়ত চৰকাৰে বিশুদ্ধ খোৱা পানীৰ সু ব্যৱস্থাৰ বাবে জল জীৱন মিছন আঁচনি ৰূপায়ণ কৰিছে তেনে সময়তে দলগাঁও এখন গাঁৱত বিশুদ্ধ খোৱা পানী তীব্ৰ সংকটে দেখা দিছে বিশুদ্ধ খোৱা পানীৰ অভাৱত আইৰণযুক্ত ৰঙা পানী পান কৰিছে ৰাইজে এক প্ৰকাৰ প্ৰশাসনত পৰিণত হৈছে হৰ ঘৰ নল হৰ ঘৰ জল তথা জল জীৱন মিছন আঁচনি ঠিকাদাৰৰ হেমাহিৰ বাবে এতিয়াও জল জীৱন মিছন আঁচনিৰ পৰা বঞ্চিত দলগাঁৱৰ দুলিয়াপাৰা গাঁওবাসী ঘৰে ঘৰে নল গল ঠিকেই কিন্তু জল নাপালে ৰাইজে উপায়ন্তৰ হৈ গাঁওবাসীয়ে নিতৌ পান কৰিছে অত্যাধিক আইৰণযুক্ত ৰঙা পানী অব্যৱহাৰযোগ্য পানী ব্যৱহাৰৰ বাবে অঞ্চলটোত কিডনী ৰোগ ছালৰ ৰোগৰ লগতে দেখা দিছে বিভিন্ন ৰোগে যাৰ ফলত শংকিত হৈ পৰিছে অঞ্চলবাসী ইফালে এবছৰ পাৰ হোৱাৰ পিছতো ৰাইজে জল জীৱন মিছন আঁচনিৰ পানী লাভ নকৰাত ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে অঞ্চলবাসী ঠিকাদাৰৰ গাফিলতিৰ বাবে আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ ৰাইজৰ অতি শীঘ্ৰে বিভাগীয় কৰ্তৃপক্ষই পানী নিৰীক্ষণ কৰি গাঁওখনত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থাৰে এক সুস্বাস্থ্য পৰিৱেশ গঢ়ি তোলাৰ অনুৰোধ জনাইছে দুলিয়াপাৰা গাঁৱৰ ৰাইজে নিউজ এক্স ৰিপৰ্ট খবৰ টিভি 24 আচলতে সমস্যা আমাৰ খোৱা পানীৰ সমস্যা সমস্যা মানে আমি কেইবা বছৰ হ'ল মানে খোৱা পানী এনেকুৱা সমস্যা মানে গোটেইখিনি গাঁৱতে ৰঙা পানী প্ৰত্যেকটা ঘৰতে ৰঙা পানী খোৱাৰ উপযোগী নহয় পানী পোৱা নাই 2 বছৰ হ'ল নেকি কাম চলি আছিলে এতিয়াৰ পৰা আমাৰ 2 বছৰ চলি আছে কাম কিন্তু পানী পোৱা নাই এতিয়ালৈকে ঠিকাদাৰৰ গাফিলতি কাৰণটো হোৱা নাই কামখিনি আপোনাৰ বেমাৰ মানে গোটেই ঘৰতে আমাৰ কিডনীৰ পাথৰ হৈ আছে গোটেই ঘৰতে প্ৰত্যেক ঘৰতে কিডনীৰ পাথৰ তাৰপিছত আপোনাৰ ছালৰ বেমাৰখিনি দেখা দি আছে মানে চৰকাৰক আহ্বান জনাওঁ মানে এইটোৱে যে আমাৰ সোনকালে যে এইটো ব্যৱস্থা লয় আৰু পানীখিনি পৰীক্ষা কৰাৰ কাৰণে মানুহজন পঠায় আৰু আপোনাৰ নাম ৰহুল আমিন গাঁৱৰ নাম দুলিয়াপাৰা পানীৰ সমস্যা কেনেকুৱা সমস্যাটো ক'বলৈ গ'লে আৰুতো কি ক'ম বাঢ়াই নাই এইটো আমাৰ গাঁৱত যে যিবিলাক পানী খাই আছো গা ধোৱাৰ পানী উপযোগী নহয় এই যিবিলাক পানী আমালোকে খাই আছো ৰংটো চালে কি ক'ম আৰু ৰঙা পানী হালধীয়া দিলে অলপ বেছিকে দিলে কেনেকুৱা ৰং হয় এনেকুৱা ৰং চলি আছে এইটো 3-4 বছৰমান হল চলি আছে আজি ঘৰতে লেতেৰা পানী গোটেই ঘৰতে কিমান ঘৰ হ'ব জানো আমাৰ গাঁৱত 5,000 মান আছে আৰু জেজেমৰ কাম হোৱা নাছিলে নেকি হৈছিলে 2 বছৰ ধৰি চলি আছে আমাৰ ঘৰৰ সন্মুখতে পাইপ পুতিছে আজিলৈকে এতিয়ালৈকে এফুটা পানী এটোপ পানী আমাৰ ঘৰলৈ অহা নাই বেমাৰ আজাৰটো ক'বই নালাগে সকলো ঘৰতে গোটেই গাঁৱত যিকেইটা ঘৰ আছে ক'লে 95% মানুহৰ কিডনীত পাথৰ হৈ আছে আৰু ছালত বেমাৰ হৈ আছে পানীৰ বাবে অকল পানীৰ বাবে আমি চৰকাৰে এইটোৱে আহ্বান জনাওঁ যে মুখ্যমন্ত্ৰী মহোদয়ে অতি সোনকালে আমাৰ এইখন গাঁৱৰ সমস্যা দূৰ কৰি দিয়ে যেন এইটোতো পৰীক্ষা কৰিবই লাগিব পৰীক্ষা বিভাগীয় কৰ্তৃপক্ষজন আহি আমাৰ ঘৰে ঘৰে সকলো ঘৰতে আহি পানীখিনি পৰীক্ষা নিৰীক্ষণ কৰি আমাক যেন সহায় কৰে মোৰ নাম জমিৰ আলী গাঁও দুলিয়াপাৰা আমাৰ দুলিয়াপাৰা যিটো সমস্যা দেখা দিছে প্ৰত্যেক ঘৰত মানে আমাৰ দুলিয়াপাৰা বৃহৎ এলেকা গোলন্দী পঞ্চায়তৰ অন্তৰ্গত দুলিয়াপাৰা গ্ৰাম মানে ধৰিবলৈ হ'লে পঞ্চায়তৰ ভিতৰত আমাৰ 5-6 হাজাৰ মানুহ আছে দুলিয়াপাৰা গ্ৰামতে এইখিনি গ্ৰামত যিবিলাক প্ৰত্যেকটা ঘৰতে যদি আমাৰ বিভাগীয় মানুহ আহি যদি পানীখিনি চায় এইবিলাক পানী খাব অনুপযোগী এইবিলাক পানী খালে আমাৰ বেমাৰ হ'ব এইটো মানে এতিয়ালৈকে কোনো পৰীক্ষা কৰা নাই চোৱা নাই আমি এইবিলাক পানী খাই থাকোঁতে পানী একেবাৰে মানে বাহা নাই ক'বলৈ হ'লে একদম হালধীয়া ৰঙৰ আমাৰ ছালৰ বেমাৰ হৈ আছে কিডনী বেমাৰ হৈ আছে মানে খাবলৈ মানে উপযোগী অনুপযোগী আমি এইটো মানে বাধ্যত হৈ খাই আছো কাৰণ
আমি তো তিন চার বছর হল আমি চলি আছো, যে আমার কাম করেছে লেম গতি কাম করেছে, ঠিকাদারে কাম করা নাই, পাইপ পুতিছে পাইপ পুতিলেও এইটো কাম নাই, ঠিক নাই, না পানি পোৱা নাই, এতিয়ালৈকে পানি পোৱা নাই। আমি আমার এই ফুপলা স্বরূপ সরকার এইবিলাক করেছে কিন্তু আহ্বান করা নাই, ঠিকাদার ভিত্তিত কাম দিছে, কি করে আছে ন করে আছে এইবিলাক চোয়া চিতা করা নাই, ঠিকাদার সোধা নাই, খুদপুছ করা নাই, ইনকোয়ারি করা নাই। আরো সব এই বর্তমান যে এসেম্বলি পার্লামেন্টত এসেম্বলি মানে আমার মন্ত্রী বিধায়ক যেটু ই করিলে এইটু বিষয়ত যেটু পানি প্রাণীর প্রাণ জগৎ মানে এইটু প্রাণীর জীবন জীব জগতের প্রাণী, পানি নহলে জিয়াই থাকবে নয় কোনো জীব জগতের মানুষে কোনো বস্তুয়ে জিয়াই থাকবে নয় পানি নহলে, সেইটো বিষয়লৈকে মানে আহ্বান করা নাই সরকারে আমার পার্লামেন্টত এসেম্বলি বহুত মানে স্কিম ধরে বহুত মানে যত খাব পারা যায় পয়সা খাব পারা যায় যত পয়সা ওলাই ঠিকা বৃত্তির যা পয়সা পাব সেইখিনি লৈ মাথা মারে সরকারে। আমি সরকারক মানে আমার যেটো জলসিঞ্চন বিভাগের যেটো অশোক সিংগাল মন্ত্রী বিষয় মহোদয় এখেতক অবগত করব বিচারিছো যে আমাক দলং ডিস্ট্রিক্টর দলগাঁও সমষ্টিত যেটো দুলিয়াপাড়া গ্রাম গোলন্দি পঞ্চায়েতের অন্তর্গত দুলিয়াপাড়া গ্রামত যেটো অভাব অনটন দেখা দিছে অতি শীঘ্রে পানির অনটনটো এইটো মানে যাতে বিশুদ্ধ খোৱা পানি আমি পাও আর এইটো পরীক্ষা নিরীক্ষণ করি যাতে জে জি এমর যেটো কাম দিছে এইটো অতি সোনকালে আমার এইখানি কাম করি যাতে দিয়ে আর আমি প্রত্যেক ঘরে ঘরে যাতে জে জি এমর পানিটো খাব পারো।